জানে যে আমাৰ কোকৰাঝাৰ কেন্সাৰ সেন্টাৰটো মাননীয় প্ৰধানমন্ত্ৰী মহোদয়ে ইনগ্ৰেট কৰিছিলে কিছু মাহ আগতে আৰু তেখেতসকলে ভাল সার্ভিস আমাৰ সমগ্ৰ কোকৰাঝাৰ জিলাত দি আছে আৰু তেখেতসকলৰ উদ্যোগত আজি আমি এই ব্ৰেষ্ট কেন্সাৰ এৱেৰনেছ ৰেলীটো কৰিছোঁ ডিচি অফিচৰ পৰা ফ্লেগ অফ কৰা হৈছে আৰু চিভিল হস্পিটেললৈ ৰেলীটো যাব ব্ৰেষ্ট কেন্সাৰ এনেকুৱা এটা মানে কেন্সাৰ যিটো বেছিক কিছুমান এৱেৰনেছ থাকিলে আৰ্লি ষ্টেজত ডিটেকশ্যন বোলে আগলৈ এটা যিগৰাকী লেডি মেইনলি লেডিজৰ হয় জেন্টছৰো হয় কেতিয়াবা যিগৰাকী পাৰ্চন এফেক্টেড হৈছে যদি আৰ্লি ষ্টেজত ডিটেকশ্যন হয় কেন্সাৰটো তেতিয়াহ'লে বহুখিনি তাতে মানে এটা বেটাৰ চান্সেছ অফ চাৰ্ভাইভেল চান্সেছ অফ কিয়ৰ থাকে সেইকাৰণে আজি তেখেতসকলে এৱেৰনেছ ৰেলীটো কৰিছে আৰু লগতে ব্ৰেষ্ট কেন্সাৰ এৱেৰনেছৰ বিষয়ে যে কি কি চিম্পটমছ থাকিব পাৰে এইবিলাকৰ বিষয়েও এটা সজাগতা তেখেতসকলে কৰিব চেণ্টাৰ নতুনকৈ যিহেতু খুলিছোঁ অকণমান সময় পালে একচুৱেল হেৰিটো গম পাওঁ আমি কেছ পাই আছোঁ এতিয়া কিন্তু এডভান্স কেছে বেছি আছে যিবিলাক ধৰক আগতে ট্ৰিটমেণ্ট ড্ৰপ হৈছিলে বা আগ মানে ফাৰ্ডাৰ ট্ৰিটমেণ্ট নকৰিলে তেনেকুৱা কেছে বেছি আছে চ' আই থিংক বাই নেক্সট ইয়াৰ একচুৱেলি পিকচাৰটো ক্লিয়াৰ হ'ব নতুন কেছ পুৰণা কেছ ত' এনেই কেনেকৈ চিম্পটম মানে আপোনাৰ হয় হয় চিম্পটমছত বেচিকেলি এটা লাম্প হ'ব এটা টেমুনা এটা ফিল হ'ব ইনিচিয়েলি পেইন নাথাকে যিটো কেঞ্চাৰৰ মেইন প্ৰব্লেম ত' পেইন নথকাৰ কাৰণে ডিটেকশ্যনটো ডিলে হয় চ' যিহেতু এটা এল্ডাৰলি ফিমেলৰ ৰিস্কটো বেছি চ' আমি সজাগতাটোতো আমি যথেষ্ট হেৰি কৰিছোঁ যাতে ৰাইজে যাতে অলপ হ'লেও সজাগ হওক আৰু ইয়াৰ পৰা আমি যদি আৰ্লি ষ্টেজত কৰিব পাৰোঁ আৰ্লি ষ্টেজত ডিটেক্ট হ'লে কিয়'ৰ হোৱাৰ চান্সটো বেছি কিমান ট্ৰিটমেণ্ট লোৱা হৈছে আমি আমাৰ ইয়াতে এতিয়ালৈকে কেঞ্চাৰ অলমষ্ট 30% মান হৈছে ত' কিন্তু এডভান্স ষ্টেজত পাইছোঁ আমি বাট উই আৰ হোপিং দেট উইল ট্ৰাই টু কেপচাৰ দ্য কেছেছ এটা আৰ্লি ষ্টেজ মানে আৰ্লি ষ্টেজৰ কাৰণে আমি এৱেৰনেছটো কৰি আছোঁ স্যার এক বছর পিছত আমি ভালকে কব পারি জাস্ট এ বিগিনিং না আমার সেন্টার বর্তমান ট্রেন্ড তো কেন ট্রেন্ড তো স্যার এটা মানে রিস্ক তো বাড়ি যায় বয়সের লগে লগে যেহেতু রিস্ক তো বাড়ে সো উই হ্যাভ টু বি কেয়ারফুল এন্ড উই শুড বি ভেরি মাচ ভিজিলেন্ট অ্যাকচুয়ালি যিমান ইয়াং এজত ফর এজ হওয়ার লগে লগে উই শুড বি ভেরি কেয়ারফুল ইন ট্রাইং টু সেলফ এক্সামিনেশন বা ডক্টর ওসর যাওয়া বা কিবা যদি টেমুনা বা পেইনলেস কিবা এটা হেৰি থাকে লাম্প বা টেমুনা থাকে দে শুড ডেফিনেটলি কনসাল্টেড ডক্টর